হেল্ল' স্বাগতম জনাইছো মোৰ আপোনালোকক লৈ যাওঁ আমি পিকনিক খোৱা হলেও সকলোকে নৱ বৰ্ষৰ হিয়া সৰা শুভেচ্ছা আছিলো এতিয়া আমি পিকনিক খাব কাৰণে পুৰা বস্তু মানে গাড়ীত উঠাই লৈছোঁ এয়া আমাৰ ভাইটি আৰু মই এযোৰ ধুনীয়াকৈ চাদৰ মেখেলা পিন্ধি ল'লোঁ ধুনীয়া মানে বৰণাই দিয়কচোন মাৰ এযোৰ কাপোৰ পিন্ধি ল'লোঁ আৰু আমাৰ ভণ্টি মানুহজনৰ গাড়ীতে এতিয়া আমি এয়া উঠিছোঁ তাৰ গাড়ীখন লৈ আহিছিল আৰু তাহাঁতৰ ঘৰত আৰু কিবা কিবি বস্তু চস্তু সকলোখিনি উঠাই ল'লোঁ আপোনালোকক ধুনীয়াকৈ দেখাবলৈ চেষ্টা কৰিম মানে ভিডিঅ'টো বহুত ধামাকা হ'ব গৈ আছে আৰু গাড়ীত যাওঁতে আমাৰ কি কি হ'ল আপোনালোকে সকলোখিনি চাই থাকিব কি বুজিছে সকলোখিনি বস্তু উঠাই পিনি আমি ললোঁ তাৰপিছত খৰি চৰি সকলোখিনিয়ে লৈ ল'লোঁ আৰু তাৰপিছত আৰু এটা বস্তু থাকিলে কি গম পাইছেনে মানে আমাৰ ভণ্টিহঁতৰ ঘৰৰ কুকুৰটো আৰু তাকো মানে গাড়ীখনতে উঠাই ল'লোঁ আৰু আমি যোৱা দেখি সি ভুকিলে বেচেৰে তাকো লৈ গ'লোঁ কাৰণ গোটেইখিনি মানুহ গুচি গ'লে তাক কোনে কি দিব আমাৰ ভাইটিয়ে মানে তাক ৰছীডালে খুলি আনি ধুনীয়াকৈ তাক গাড়ীত উঠাই দিলে পিছত সি আমনি কৰিব বুলি ভয়ো লাগিছে দিয়কচোন তথাপি অকণমান আমনি কৰিছিল পিছত ভাইটিয়ে ধুনীয়াকৈ তাক কোচত ল'বলৈ চেষ্টা কৰিলে কিন্তু কোচত থাকিব নোৱাৰিলে কিন্তু আমাৰ ভণ্টিৰ ওচৰলৈ আহিলে পিছত মই ভাবিছোঁ ই কামুৰিব বুলি কিন্তু একো নহ'ল ধুনীয়াকৈ সি উঠি এয়া দেখা পাইছে গৈ আছে আৰু সি এবাৰ জাপ মাৰি দিওঁ বুলি কৈছিল কিন্তু পিছত একো ভাইটিয়ে বহাই ল'লে তাক আপোনালোকে দেখা পাইছে ময়ো ওচৰতে আছোঁ কিন্তু কামুৰিব বুলি বিৰাট ভয় লাগি আছে পিছে কুকুৰটোৱে উঠি কিনে তাৰ ভয়ো লাগিছে বেচেৰে জঁপিয়াবলৈ লৈছে বা জঁপিয়াই দিছিল সেইখিনি বিধবৰ উঠোৱা নহ'ল তথাপিতো কৈ দিছোঁ আৰু পিছত সি আকৌ ভাইটি কোচৰ পৰাই নামিলে দেখিলে আৰু গাড়ীত গৈ থাকোঁতে কি হ'ল গম পাইছেনে এই পানী লৈ গৈছিলোঁ পানী মানে গিলানটোৰ পৰা গোটেই পানীখিনি পৰিলে ভণ্টিহঁতৰ কাপোৰ চাপোৰ ভিজি গ'ল কুকুৰটো ভয়টোৱে আকৌ ভাইটিহঁতৰ মানে কোচৰ পালেগৈ দেখা পাইছে গাড়ীত পূৰা পানীয়ে পানী হৈ গ'ল মানে একটা মানে দামেই মানে পৰি গ'ল আৰু গোটেই পানী হৈ গ'ল খৰি চৰি চব তিতিলে পিছে তাত বাৰু খৰি আছিল আপোনালোকে লাষ্টলৈকে ভিডিঅ'টো চাই থাকিব আৰু ভাইটিয়ে মোক কৈছে বাই বোলে পানীখিনি ইমান কষ্টকৈ ভৰাই আনিলোঁ কষ্ট ভাল বোলে মিঠা কিন্তু আমাৰ কষ্ট ভাল তিতাহে হ'ল আইজনী আমাৰ ডাঙৰ ভণ্টী সৰু ভণ্টি মই ভাইটি আৰু আমাৰ মা আগত বহি আছে আৰু এনেকৈ কৰি আমি ভাইটিহঁত আমি আৰু গোটেইকেইটা আহি আছোঁ আৰু দেখা পাইছে ৰাস্তাটো ইমান ভাল নহয় মানে ভণ্টিহঁতৰ বাগানত আহিছোঁ শাকনি বাগানত মানে খানা খাব কাৰণে আপোনালোকক দেখাম বাৰু তাত কি কি আছে কি কি নাই হয় নেকি এই যে আপোনালোকে পথাৰ বিলাক দেখিছে এসময়ত এখন ইয়াত মানে বহুত ডাঙৰ গাওঁ আছিল ডাঙৰ গাঁওখন আছিল আৰু গাঁওখনত মানে পানী আহিছিল আৰু এখন নদীয়ে গোটেই গাঁৱৰ মাটিবিলাক সহায় খহাই সম্পূৰ্ণ এলেকাখিনি মানে পানীয়ে আগুৰি ৰাখিছিল তাৰপিছতে যেতিয়া নদীখন সিটো ছাইডে গুচি গ'ল এই মাটিখিনি খালী হৈ গ'ল তাতে মানে আৰু ইয়াতে আমাৰ ভণ্টিউটৰ ঘৰ আছিল ভণ্টিটৰ ঘৰো পূৰা ভাঙি চিঙি শেষ কৰি দিছিল তাহাঁতি বেলেগ এঠাইত উঠি গৈছিল পিছত মাটিখিনি পালে আৰু এইবিলাক তাহাঁতৰে মাটি আছিল এইখিনি আকৌ নতুনকৈ মানুহে মানে গাঁও পাতিবলৈ আৰম্ভ কৰিছে সৰু সৰুকৈ খেতি আপোনালোকে দেখা পাইছে আৰু আমি ইয়াৰ পাই গ'লোহি বস্তুখিনি নমাবলৈ লৈছোঁ আমি খোৱা পানী চানী চোৱা ভণ্টিহঁতৰ ঘৰৰ পৰাই লৈ আহিছোঁ আৰু এইবিলাক চাহৰ যোগাৰখিনি ধুনীয়াকৈ আপোনালোকক দেখাই আছোঁ ইয়াৰ পানী চানী চবখিনি ভালকৈ থৈছোঁ আৰু আজি এয়া কুকুৰটোকো লৈ আহিছোঁ আৰু ভণ্টী আৰু ভণ্টী মানুহজন কিবা কিবি কৰি আছে তাহাঁতি আৰু আপোনালোকক অলপ চলপকৈ দেখাই দিছোঁ সৰিয়হখিনি আৰু ইয়াত দেখা পাইছে কি ধুনীয়া লাগিছে সৰিয়হখিনি মাহ ঘৰলৈ যাম বুলি ঘৰৰ পৰাও কিছুমান বস্তু চস্তু লৈ গৈছোঁ নাৰিকল কিবা কাৰণে আৰু ইয়াৰ ভণ্টি মানুহজনক দিছোঁ নাৰিকল কাটিবলৈ বক্স কেইটা লৈ আহিছোঁ ঘৰৰ পৰা বজাৰ বৰণে দেখা পাইছে আপোনালোকে অকণমান কিবা কিবিকে দেখাই দিছোঁ আৰু দেই আৰু এনেকৈ কৰি এয়া মাহ মাহঁতে মাছ বাচিছে কিবা কৰিছে আৰু আজি লাষ্টলৈকে চাই থাকিব আমি কি কি খাওঁ কি কি নাখাওঁ সকলোখিনি দেখাবলৈ আপোনালোকে এয়া আপোনালোকে দেখা পাইছে চব্জি বিন আছে গাজৰ বিলাহী ৰঙালাও এনেকৈ কিবা কিবি আছে আৰু মা মই আমি গোটেইকেইটাই বনাম আপোনালোকক আৰু অলপমান যেতিয়া আৰু মই গোটেই চব্জি কাটি ল'লো মা আমি গোটেইকেইটা মায়ে মাছ ভাজি মানে ভাজিবৰ কাৰণে মানে মাছখিনি ধুনীয়াকৈ কাটি আছে ভাইটিয়ে আমাৰ ভিডিঅ' কৈছে মই মোকো অলপমান দেখাই দে আৰু মই জুইছোঁ ধৰিলে প্ৰথমতে সৰু সেইটো থালিটোত চাহ দি দিছোঁ ইপিনে দালিখিনি মায়ে দি দিছে আৰু মা আৰু আমাৰ ভণ্টিহঁতৰ মায়ে ধুনীয়াকৈ বনাবলৈ চেষ্টা কৰি আছে আৰু ভাইটি আমাৰ মোবাইল চাই আছে আৰু মই মাংসখিনি বনালোঁ বনাই ধুনীয়াকৈ থৈ ভাবিলোঁ আপোনালোককো দেখাই দিওঁ ভণ্টিহঁতৰ বাৰীখন ব'লক লৈ যাওঁ আপোনালোকক অঁ বোলো লৈ যাওঁ বুলি কওঁতে আকৌ ভাত খাবলৈ মাতিলে নহয় মায়ে মই বোলো ভাতখিনি খাই আকৌ পিছত আপোনালোকক ধুনীয়াকৈ দেখাম আৰু মাংস মাছ আৰু কিবাকিবি বহুত আছিলে মোৰ থালিখন এয়া মই মানে মাছ মাংস দেখাওঁ কাৰণে মই এক্সট্ৰাকৈ বহিছোঁ মা বৌ আমি গোটেইখিনিয়ে শেষত বহিছোঁ আৰু এয়া মই খাইছোঁ আৰু আপোনালোকক দেখাই দিছোঁ খোৱাখিনি বিশেষ বৰ নেদেখুৱালোঁ খোৱাখিনি আপোনালোকক বৰ নেদেখুৱালোঁ তথাপিতো আপোনালোকক অলপ অলপ দেখাবলৈ চেষ্টা কৰিছোঁ বলক তেতিয়া ভনীয়েক বাৰীখন চাওঁ যাওঁ এই এটা খেতি আপোনালোকক অকণমান দেখা দিয়ে এইপিনে আলু ৰুইছে আৰু সেইপিনে বিন ৰুইছে বিন ফ্ৰেঞ্চবিন তাৰপিছত আৰু জিলমিলি শাক এয়া তাৰপিছত জিলমিলি শাক ফ্ৰেছবিন ধুনীয়া ধুনীয়া শাক ছিঙিবহে লাগে আৰু আলু বহুত দূৰলৈকে আছে সেইটো দেখাই আছোঁ বেছিকৈ এইটো এটা খেতি এয়া আপোনালোকে দেখা পাইছে মাটি বহুত মানে বহুত মাটি আৰু বহুত দূৰলৈকে আছে এই কলখিনিৰ পৰা একদম আগলৈকে আছে একদম মিনলৈকে আৰু সেইপিনেও বহুত আছে এইপিনে ফেচবিন এইবিলাক আমাৰ এইপিনে এইটো চাইডত এইটো জিলমিল বুলি কয় কিন্তু ইটো চাইডত কিবা ভুঠাহ বুলি কয় এয়া বিন এয়া ৰংপ্ৰিয়া আলুগুটি আৰু অসমীয়া আলুগুটি সেইপিনে বহুত দূৰ মানে বহুত দূৰলৈকে আছে মাটি মনিব নোৱাৰে আৰু সেইপিনে বহুত আছে সৰিয়হ চৰিয়হ আগলৈও আছে একদম আপোনালোকক দেখাইছোঁ যি এটা খেতি দেখাম দেই আপোনালোকক কবি লাই দেখাম ৰ'ব কবি কবি খেতি বান্ধিছে এইটো পাত আৰু কবিটো এয়া আৰু এইবাৰ মটৰ এয়া মটৰ মটৰ খেতি এইখিনি ভণ্টি আহি আছে দাউৰি দৌৰি এইখিনি মটৰ এতিয়া পাণ গছ সেইয়া আমাৰ হেৰিটো ঘৰতে খাইছিলোঁ খানা এইটো ঘৰত সেয়া আপোনাক দেখাবলৈ চেষ্টা কৰি আছোঁ আৰু দেই অলপ চলপকৈ সেয়া কব লাই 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 আহ এজনীহি ভণ্টি সেইপিনে খালে সন্ধিয়াই হ'ল একদম বেলি পৰিছে আৰু আহা বেলি ডুবিলে আৰু অলপ চলপ আহি দিছোঁ ইপিনে ভণ্টিত সৰিয়হ এইবিলাক তাহাঁতৰ এই ক'ৰবালৈকে মাতি আছে একদম তাহাঁতৰ কি ধুনীয়া সৰিয়হ পিছে বৰ আকৌ এদিন আহিলে মই বাৰীখনৰ বিষয়ে ধুনীয়াকৈ এটা ভিডিঅ' বনাম মানে বাৰীত বহুতখিনিয়ে বস্তু আছে বেছি দেখুওৱা নহ'ল কাৰণ বনোৱা মেলোৱা খোৱা গোটেইখিনি কৰোঁতে মানে অলপ টাইম লাগি দিয়কচোন দিনো চুটি যেতিয়া আৰু সেনেকৈ আমাৰ খোৱা বোৱা গোটেইখিনি বস্তু আমি গাড়ীত ধুনীয়াকৈ থৈ লৈ ল'ম ভাইটিয়ে কিবা কৈ চি চি পিছে আমাৰ ভণ্টী আৰু কুকুৰটো গাড়ীৰ আগত বহিব মানে আমি পিছত এয়া দেখা পাইছেনে তাক মানে বিৰাট মৰমকৈ চবে আৰু এনেকৈ আমি আহিছোঁ আৰু গাড়ীত উঠিবলৈ যাম আৰু পিছে আমি নতুন বছৰত এনেকৈ আমি আদৰণি জনালোঁ আৰু আৰু সন্ধিয়া হ'ল আমি সকলো ঘোৰা ঘূৰি ঘৰলৈ আহি আছোঁ আৰু ভিডিঅ'টো বৰ দীঘলীয়া নকৰোঁ আৰু ইয়াতে আমি সামৰণি মাৰিছোঁ বুলি কওঁ আৰু জেঠিক ৰাস্তাত নমাই দিলোঁ আৰু ভণ্টিহঁতকত সকলোখিনি বস্তু থৈ আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ আশা কৰোঁ আপোনালোকে চাই ভাল পালে আজিলৈ বাই বাই আকৌ এদিন নতুন ভিডিঅ'ত লগ পোৱা